যিহেতু আমাৰ চৰকাৰৰ কৰ্মৰাজি, আমাৰ বেনিফিচিয়াৰীসকলৰ কৰ্মৰাজি আৰু এয়া সততাৰ কৰ্মৰাজি। আজি পি এম এ ৱাই ঘৰ টকৌবাৰী গাঁও পঞ্চায়তত নিৰ্মাণ কৰি যি উলিয়ালে, এই ঘৰটোৱে সকলোৱে আকৰ্ষণ কাঢ়িবৰ কাৰণে সক্ষম হৈছে। আৰু এই আদৰ্শ যিটো ঘৰ, এই ঘৰটোৱে যাতে গোটেই গহপুৰৰ কাৰণে এক আদৰ্শ আৰু প্ৰেৰণাৰ প্ৰতীক হওক, সকলো বেনিফিচিয়াৰীক মই আহ্বান জনাইছোঁ পি এম এ ৱাই ঘৰবিলাক এনেকৈ নিৰ্মাণ কৰি তেওঁলোকে থকাৰ সুবিধা কৰি লয়। প্ৰধানমন্ত্ৰী ডাঙৰীয়াক ইয়াৰ পৰা আমি ধন্যবাদ জনাইছোঁ। তেখেতে যি প্ৰধানমন্ত্ৰী পি এম এ ৱাই আৱাস যোজনা যি গ্ৰামীণৰ নিৰ্মাণ কৰাৰ প্ৰয়াস কৰিছিলে, সকলোৰে গৃহভাৱে গৃহ, এই আঁচনিৰ জৰিয়তে আজি পি এম এ ৱাই গ্ৰামীণৰ ঘৰ আজি টকৌবাৰী গাঁও পঞ্চায়তত প্ৰতিবানৰ ঘৰত আজি নিৰ্মাণ কৰি উলিয়াইছে। তাৰ কাৰণে তেখেতলোকক মই ধন্যবাদ জনাইছোঁ। আৰু লগতে পঞ্চায়তৰ প্ৰতিনিধি, আমাৰ ব্লক ডেভেলপমেণ্ট অফিচাৰ, আমাৰ সতীৰ্থ বন্ধুসকলক মই কৃতজ্ঞতা জনাইছোঁ। সকলোৱে যি পৰামৰ্শ আৰু আৰ্হি এই ঘৰটো নিৰ্মাণ কৰিছে, এই ঘৰটোৰ আদৰ্শলৈ সকলো বেনিফিচিয়াৰী গড়পুৰত আহিবলগীয়া 30,000 ঘৰ যাতে এনেকুৱা হয়, মই তাৰ কাৰণে তেখেতলোকক আহ্বান জনাইছোঁ।